আৰ্জিকৰ কাণ্ডৰ আঁৰত গভীৰ ৰহস্য। 9 আগষ্টৰ পুৱতি নিশা চতুৰ্থ মহলাৰ ছেমিনাৰ হলত ভুক্তভোগী চিকিৎসকগৰাকী অকলে থকাৰ খবৰ কোনে দিছিল? সঞ্জয় ৰায়ক ভুক্তভোগীৰ সতীৰ্থ চিকিৎসক, চিকিৎসা বিজ্ঞানৰ স্নাতকোত্তৰ ছাত্ৰ, কৰ্তব্যৰত নাৰ্ছ, নিৰাপত্তাৰক্ষী নে আৰ্জিকৰ মেডিকেল কলেজ আৰু হাস্পতালৰ শীৰ্ষ পদত থকা কোনো লোকে? সেই উত্তৰ বিচাৰি ঘাতক সঞ্জয় ৰায়ক বাৰম্বাৰ জেৰা চলাইছে CBIৰ দলে। ধৰ্ষণ কৰি চিকিৎসকগৰাকীক হত্যা কৰা বুলি সঞ্জয়ে দিয়া স্বীকাৰোক্তিত প্ৰতিয়ন যোৱা নাই ভুক্তভোগীৰ পৰিয়ালৰ লগতে বহু লোক। সঞ্জয় ৰায়ে এই কাণ্ড অকলে কৰিব নোৱাৰে বুলি 100% নিশ্চিত ভুক্তভোগীৰ মৃতদেহ প্ৰত্যক্ষ কৰা বহুজন। সেই ৰহস্য ভেদ কৰিবলৈ দিল্লীৰ পৰা অহা CBIৰ মনস্তত্ব বিশেষজ্ঞই কলকাতাত জেৰা চলাইছে ঘাতক সঞ্জয় ৰায়ক। এজন সাধাৰণ নাগৰিক হৈ সঞ্জয়ে পশ্চিমবংগৰ ফৰ্ট বেটেলিয়নৰ বেৰেকত থকাৰ ঘটনাৰো তদন্ত চলাইছে CBIয়ে। ইতিমধ্যে সঞ্জয় ৰায়ক বেৰেকৰ কোৱাৰ্টাৰত থকাৰ অনুমতি দিয়া ASI জোৱানক জেৰা চলাইছে CBIৰ দলে। 9 আগষ্টৰ নিশা ASI জোৱানৰ লগতে সঞ্জয় ৰায়ৰ মোবাইলৰ কল ৰেকৰ্ড তন্ন তন্নকৈ পৰীক্ষা কৰিছে তদন্তকাৰী বিষয়াই। আৰক্ষীৰ বেৰেকত থাকি নিজকে কলকাতা পুলিচৰ লোক বুলি পৰিচয় দিয়া সঞ্জয় ৰায়ক ফাঁচিকাঠত ওলোমোৱাৰ দাবী কৰিলে আপোন ভনীয়েকে। আনফালে সঞ্জয় ৰায় হুৰাশক্ত আছিল বুলি স্বীকাৰ কৰিলে মাতৃয়ে। বিপৰীতে দুদিনত ডাক্তৰ সঞ্জীৱ ঘোষক 21 ঘণ্টা ধৰি মাৰাথান জেৰা চলাই CBIয়ে উদ্ধাৰ কৰিছে একাধিক তথ্য। ভুক্তভোগীৰ মৃতদেহ কেনে অৱস্থাত দেখিছিল? ঘটনাস্থলীত আৰক্ষী উপস্থিত হোৱাৰ পূৰ্বে চিকিৎসকগৰাকীয়ে আত্মহত্যা কৰা বুলি কিয় খবৰ দিয়া হৈছিল পৰিয়ালক? CBIৰ এনে প্ৰশ্নৰ উত্তৰ দিওঁতে কেইবাবাৰো থতমত খাব লগা হৈছে আৰ্জিকৰ মেডিকেল কলেজ আৰু হাস্পতালৰ প্ৰাক্তন অধ্যক্ষই। ঘটনাৰ নিশা চিকিৎসালয়ত কোন কি দায়িত্বত আছিল সেই তথ্য নিশ্চিত কৰিবলৈ CBIয়ে ইতিমধ্যেই জব্দ কৰিছে মেডিকেল কলেজ আৰু হাস্পতালৰ ৰেজিষ্টাৰ। নৃশংস কাণ্ডৰ কেইঘণ্টামানৰ ভিতৰতে ঘটনাস্থলী ছেমিনাৰ হলৰ দেৱাল আৰু সংলগ্ন শৌচাগাৰ ভাঙি পেলোৱাৰ আঁৰত থকা ব্যক্তিক তদন্তৰ আওতালৈ অনাৰ দাবী দুৰ্ভগীয়া পৰিয়ালটোৰ। ঘটনাৰ 3 দিনৰ পাছত প্ৰথমবাৰলৈ তদন্তত আৰক্ষীয়ে স্নিফাৰ ডগ ব্যৱহাৰ কৰা ঘটনাইও সৃষ্টি কৰিছে ৰহস্যৰ। কাজেই আৰ্জিকৰ মেডিকেল কলেজ আৰু হাস্পতালৰ প্ৰাক্তন অধ্যক্ষ ডাঃ সন্দীপ ঘোষৰ লগতে তদন্তৰ আওতালৈ আহিছে কলকাতা আৰক্ষীৰ 3 বিষয়াও। দেশ কঁপাই যোৱা ঘটনাক লৈ ছ'চিয়েল মিডিয়াত প্ৰকাশ পাইছে একাধিক খবৰ। ধৰ্ষণৰ পাছত হত্যাৰ বলি হোৱা চিকিৎসকৰ মৃতদেহৰ কাষত উদ্ধাৰ হোৱা দাড়িখনক লৈ উৎসুক হৈ পৰিছে নেট নাগৰিক। কেইবাখিলাও পাত ফালি থকা ডায়েৰীখন পৰীক্ষা কৰাৰ দাবী বহুজনৰ। কেৱল ডাক্তৰ সন্দীপ ঘোষেই নহয়, আৰ্জিকৰ মেডিকেল কলেজৰ চেষ্ট মেডিচিন বিভাগৰ সমূহ চিকিৎসক আৰু চিকিৎসাকৰ্মীৰ বিৰুদ্ধে সন্দেহ দৃঢ় হৈছে ভুক্তভোগী পৰিয়ালৰ। এর জন্যই আমরা টোটাল ডিপার্টমেন্টকে দায়ী করি, ডিপার্টমেন্টের সঙ্গে যুক্ত আছি নিশ্চয়ই। ডিপার্টমেন্টের গাফিলতি আমাদের শুধু বলেছে আরজি করে যেতে আর ভাত লাগে না। আজ পর্যন্ত ডিপার্টমেন্ট আমাদের সঙ্গে কোনো কথা বলেনি। যাদের দায়িত্বে আমি মেয়েটাকে ওখানে পাঠিয়েছি তারা আমাদের সঙ্গে কথা বলেনি। উল্টায় প্রিন্সিপাল বলছে আমার ঘরে আসতে হবে, আমার সঙ্গে কথা বলতে হবে। প্রশ্ন হয়, অকালতেই চিকিৎসক কন্যাক হেরুয়া দুর্ভগীয়া পরিয়ালটোক ন্যায় দিব পারিবনে CBIয়ে? নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।